Top Headlines আগবঢ়াইছে Kingston Educational Institute. Imagine, innovate, inspire. শারীরিক অসুস্থতাৰ বাবে গুৱাহাটীৰ এখন ব্যক্তিগত হাস্পতালত ভৰ্তি জুবিন গাৰ্গক অসুস্থ অনুভৱ কৰাৰ পিছতে পুৱা 10 বজাত ভৰ্তি হাস্পতালত বৰ্তমান জুবিন সুস্থিৰ বুলি জনাইছে চিকিৎসকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰৱৰ্তী উপাচাৰ্য ডক্টৰ ননিগোপাল মহন্ত ডক্টৰ মহন্তৰ নিযুক্তিত ৰাজ্যপালৰ অনুমোদন ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগৰ উপদেষ্টা হিচাপে আছিল ননিগোপাল মহন্ত গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিভাগৰ মুৰব্বী আছিল ডক্টৰ ননিগোপাল মহন্ত বিসম্বাদত হাত উজা নিদিয়াৰ বাবে সুফল পালে পুৰণি বিজেপি তথা প্ৰাক্তন সাংসদ ৰমেন ডেকাই ছত্তীশগড়ৰ ৰাজ্যপালৰ দায়িত্ব দিলে ৰমেন ডেকাক লক্ষ্মণ প্ৰসাদ আচাৰ্যক অসমৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি গুলাবচন্দ কটাৰীয়াক পঞ্জাৱৰ ৰাজ্যপালৰ দায়িত্ব মূল্যবৃদ্ধিয়ে সৰ্বসাধাৰণক জোৰলা কৰাৰ সময়তে এইবাৰ বৃদ্ধি হ'ল পুৰবী গাখীৰৰ দাম প্ৰতি লিটাৰ গাখীৰত দুটকাকৈ দাম বৃদ্ধি দাম বাঢ়িল পুৰবীৰ পনীৰ দৈ ঘিৰো আজিৰে পৰা কাৰ্যকৰী নতুন নীতি আজি দেওবাৰে অসমৰ পৰা শ্বিলং অভিমুখে যাত্ৰা বাতিল প্ৰায় সংখ্যক টেক্সি চালকৰ পূৰ্বতকৈ যথেষ্ট হ্ৰাস শ্বিলং চেৰাপুঞ্জী অভিমুখী পৰ্যটকৰ সংখ্যা আজিও প্ৰায় 50% হোটেলৰ বুকিং বাতিল খাচী টেক্সি সংখ্যা আৰু অসম টেক্সি চালকৰ সংখ্যাত মেঘালয় পৰ্যটন উদ্যোগত বিপদ ঘণ্টা বিশ্ব ঐতিহ্য ক্ষেত্ৰত অন্তৰ্ভুক্ত হোৱাৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাতত চৰাইদেউৰ মই নামৰ বিষয়ে উল্লেখ মন কী বাত অনুষ্ঠানত আহোমৰ ৰাজত্ব বিৰতৰ কথা বিশ্লেষণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মেডাম মেহফিৰ পূৰ্বপুৰুষক উপাসনা কৰা সন্দৰ্ভতো মন কী বাতত কৰিলে উল্লেখ বিশ্ব ঐতিহ্য ক্ষেত্ৰত চৰাইদেউ মৈদাম অন্তৰ্ভুক্ত হোৱাৰ পিছতে ৰাজ্যত এতিয়া আৰম্ভ মৈদাম ৰাজনীতি চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰত অন্তৰ্ভুক্ত কৰাৰ ক্ষেত্ৰত কেৱল বিজেপিয়েই নহয় কংগ্ৰেছৰ অৰিহণা আছে বুলি মন্তব্য সাংসদ গৌৰৱ গগৈ দিল্লীত অসমৰ যুৱতী নৃশংসভাৱে হত্যা স্নেহা নাথ নামৰ 21 বছৰীয়া যুৱতীগৰাকীক চুৰিৰে হানি খুচি নৃশংসতাৰে হত্যা ৰাজ নামৰ যুৱকজনৰ বিৰুদ্ধে হত্যাৰ অভিযোগ প্ৰেমৰ বাবে হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ দুয়োৰে মাজত হোৱা বাক বিতণ্ডাৰ পিছতে যুৱতীগৰাকীক হত্যা নতুন দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত গুৰুত্বপূৰ্ণ বৈঠক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত বিজেপি শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বৈঠকত অংশগ্ৰহণ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ৰাজনাথ সিং জে পি নাড্ডা শ্ৰীলংকাত অসম সন্তান ৰিয়ান পৰাগৰ বলিং বিক্ৰম আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টিৰ প্ৰথমবাৰলৈ উইকেট দখল ৰিয়ান পৰাগৰ শ্ৰীলংকাৰ বিৰুদ্ধে মাত্ৰ 8টা বলত 5 ৰাণ দি 3টাকৈ উইকেট দখল ৰিয়ান পৰাগৰ ৰিয়ানৰ হাতত ক্লিন বল শ্ৰীলংকাৰ 3 বেটছমেন শ্ৰীলংকাৰ বিৰুদ্ধে 43 ৰাণত জয় টিমে দিয়া আজি পেৰিছ অলিম্পিকত বেডমিণ্টনৰ গ্ৰুপ পৰ্যায়ত পি ভি সিন্ধুৰ প্ৰথম খেল 12:50 আৰম্ভ হ'বলগীয়া খেলখনত পি ভি সিন্ধুৰ মুখামুখি হ'ব মালদ্বীপৰ ফতিমা নৱাহা আব্দুল ৰজ্জাকৰ বিৰুদ্ধে বিয়লি 5:45 মহিলা আৰ্চাৰী দলৰ কোৱাৰ্টাৰ ফাইনেল 3:30 মহিলাৰ 10 মিটাৰ এয়াৰ পিষ্টল ফাইনেল খেলিব মানু ভাকেৰে টপ হেডলাইনছ আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট ইমাজিন ইনোভেট ইনস্পায়াৰ দিল্লীত অসমৰ যুৱতীক চুৰিৰে হানি খুচি নৃশংসভাৱে হত্যা কৰাৰ এটা ঘটনা 21 বছৰীয়া স্নেহা নাথ নামৰ যুৱতীগৰাকীক হত্যা কৰা হৈছে ৰাজ নামৰ যুৱকজনে যুৱতীগৰাকীক হত্যা কৰাৰ অভিযোগ ৰাজ নামৰ যুৱকজনৰো ঘৰ হৈছে অসমতে যুৱতীগৰাকী আৰু ৰাজৰ মাজত পূৰ্বৰে পৰা চা চিনাকি আছিল দিল্লীৰ দ্বাৰকা ছেক্টৰ 23 সংঘটিত এই লোমহৰ্ষক হত্যাকাণ্ড প্ৰেমৰ বাবে হত্যাকাণ্ড সংঘটিত হৈ যোৱাৰ সন্দেহ কৰা হৈছে দুয়োৰে মাজত প্ৰথমে বাক বিতণ্ডা হৈছিল তাৰপিছতে যুৱতীগৰাকীক হত্যা কৰিছে অতি নৃশংসভাৱে চুৰিৰে হানি খুচি অভিযুক্ত ৰাজেও হাতত আঘাত পাইছে ঘটনা সন্দৰ্ভত দিল্লী আৰক্ষীৰ তদন্ত এতিয়া আৰম্ভ হৈছে গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত গুৱাহাটী বিশ্ববিদ্যালয়ৰ নতুন উপাচাৰ্য নিযুক্তি দিয়া হ'ল ডক্টৰ ননিগোপাল মহন্ত নতুন উপাচাৰ্য হিচাপে নিযুক্তি ডক্টৰ ননিগোপাল মহন্তৰ নিযুক্তিত ৰাজ্যপালে অনুমোদন জনালে ৰাজ্যৰ শিক্ষা বিভাগৰ উপদেষ্টা আছিল ডক্টৰ ননিগোপাল মহন্ত জিইউৰ অৰ্থাৎ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিভাগৰ মুৰব্বী অধ্যাপক আছিল ডক্টৰ মহন্ত
প্রধানমন্ত্রী নরেন্দ্র মোদীর মন কি বাত অনুষ্ঠানত চৰাইদেউ মৈদামৰ প্রসঙ্গ শেহতীয়াকৈ বিশ্ব ঐতিহ্য ক্ষেত্র ঘোষণা করা চৰাইদেউ মৈদামৰ বিষয়ে দেশবাসী কলে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে मैं आपसे एक सवाल करना चाहूंगा, क्या आपने चराईदेव मैदान का नाम सुना है? अगर नहीं सुना तो अब आप ये नाम बार बार सुनेंगे और बड़े उत्साह से दूसरों को बताएंगे। असम के चराईदेव मैदान को यूनेस्को वर्ल्ड हेरिटेज साइट में शामिल किया जा रहा है। इस लिस्ट में यह भारत की 43वीं लेकिन नॉर्थ ईस्ट की पहली साइट होगी। साथियों, आपके मन में ये सवाल जरूर आ रहा होगा कि चराईदेव मैदान आखिर है क्या और ये इतना खास क्यों है। चराईदेव का मतलब है शाइनिंग सिटी ऑन द हिल्स, यानी पहाड़ी पर एक चमकता शहर। ये अहोम राजवंश की पहली राजधानी थी। अहोम राजवंश के लोग अपने पूर्वजों के शव और इनकी कीमती चीजों को पारंपरिक रूप से मैदान में रखते थे। मैदान टीले नुमा एक ढांचा होता है जो ऊपर मिट्टी से ढका होता है और नीचे एक या उससे ज्यादा कमरे होते हैं। ये मैदान अहोम साम्राज्य के दिवंगत राजाओं और गणमान्य लोगों के प्रति श्रद्धा का प्रतीक है। अपने पूर्वजों के प्रति सम्मान प्रकट करने का ये तरीका बहुत यूनिक है। इस जगह पर सामुदायिक पूजा भी होती थी। साथियों, अहोम साम्राज्य के बारे में दूसरी जानकारियां आपको और हैरान करेगी। 13वीं शताब्दी के शुरू होकर यह साम्राज्य 19वीं शताब्दी की शुरुआत तक चला। इतने लंबे कालखंड तक एक साम्राज्य का बने रहना बहुत बड़ी बात है। शायद अहोम साम्राज्य के सिद्धांत और विश्वास इतने मजबूत थे कि उसने इस राजवंश को इतने समय तक कायम रखा। मुझे याद है कि इसी वर्ष 9 मार्च को मुझे अदम्य साहस और शौर्य के प्रतीक महान अहोम योद्धा लसित बोरफुकन की सबसे ऊंची प्रतिमा के अनावरण का सौभाग्य मिला था। इस कार्यक्रम के दौरान अहोम समुदाय आध्यात्मिक परंपरा का पालन करते हुए मुझे अलग ही अनुभव हुआ था। लसित मैदान में अहोम समुदाय के पूर्वजों को सम्मान देने का सौभाग्य मिलना मेरे लिए बहुत बड़ी बात है। अब चराईदेव मैदान के वर्ल्ड हेरिटेज साइट बनने का मतलब होगा कि यहां पर और अधिक पर्यटक आएंगे। आप भी भविष्य के अपने ट्रैवल प्लान्स में इस साइट को जरूर शामिल करिएगा। একেদৰে মোদীৰ মন কি বাত অনুষ্ঠানত অলিম্পিকৰ প্ৰসংগও শুনা গ'ল। অলিম্পিকত অংশগ্ৰহণ কৰিবলৈ পেৰিছত উপস্থিত হোৱা খেলুৱৈসকলক শুভেচ্ছা জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে চিয়াৰ ফৰ ভাৰত শ্লোগানেৰে খেলুৱৈসকলৰ মনোবল বৃদ্ধি কৰিবলৈ দেশবাসীক আহ্বান কৰিছে। इस समय पूरी दुनिया में पेरिस ओलंपिक्स छाया हुआ है। ओलंपिक्स हमारे खिलाड़ियों को विश्व पटल पर तिरंगा लहराने का मौका देता है, देश के लिए कुछ कर गुजरने का मौका देता है। आप भी अपने खिलाड़ियों का उत्साह बढ़ाइए। चीयर फॉर भारत। আৰু আন কিছু খবৰলৈ আগবাঢ়িছো। শ্ৰীলংকাত অসম সন্তান ৰিয়ান পৰাগৰ বলিং বিক্ৰম।
रियानर चमक श्रीलंकान रियानर बलिंग विक्रम समालोचक योग्य प्रत्युत्तर दिले जेन रियान परागे यारे सहित श्रीलंकार विरुद्धे तीनटा विकेट दखल कर मात्र पांच रान दी रियान परागे आठटा बलत पांच रान दी तीनटा विकेट अर्जन रियानर रियानर हाथ क्लीन बोल्ड श्रीलंकार तीनी बैट्समेन रियानर हाथ क्लीन बोल्ड हल कामिंदो मेन्डिस महेश थिक्सना आरो लगते दिलशान मधुशंका श्रीलंकार विरुद्धे भारत हुए रियानर सर्वाधिक तीनटा विकेट दखल मैच और श्रीलंकार विरुद्धे 43 रान जय टीम इंडिया श्रीलंकाक 214 रान टार्गेट दी भारत 19 ओवर दूटा बलत 170 रान करिए ऑल आउट हल सिंहल बाहिनी श्रीलंकार विरुद्धे रियानर चमकप्रद प्रदर्शन पीछते रियानर प्रशंसा पंचमुख हो पड़े मुख्यमंत्री डॉ हिमंत बिस्व शर्मा एक्सत लिखिसे पोस्ट कर शुभेच्छा ज्ञापन कर अरे आमी देखाइसो पेरिस अलिम्पिकर द्वितीयटो दिनत सातखनको देशे भिन्न खेल आजुरी से पदक पांचटा पदकर सहित पदक तलिकार शीर्ष अवस्थान एतिया अस्ट्रेलिया तीनटा सोण दूटा रूपर पदकर सहित पदक तलिकार शीर्ष अवस्थान करिसे अस्ट्रेलिया तीनटा पदकर सहित तलिकार द्वितीय स्थान दखल करिसे चीन देशे चीनर दखल दूटा सोण और एटा ब्रॉन्जर पदक अमेरिका लाभ करिसे एटा सोण दूटा रूप और दूटा ब्रॉन्जर पदक पदक तलिकार चतुर्थ स्थानत आछे फ्रांस और एटा सोण दूटा रूप और एटा ब्रॉन्जर पदक लाभ करिसे एतियालैके फ्रांसे तीनटा पदकर सहित पदकर तलिकार पंचम स्थान आज दक्षिण कोरिया बर्तमान अवश्य पदक लाभ करा ना भारत पेरिस अलिम्पिकर 16टा खेल अंशग्रहण कर भारत 117 जनिया खेलवैर दले आर्चरी एथलेटिक्स बैडमिंटन बक्सिंग इक्वेस्ट्रियन गल्फ हकी जुडो लगते रोइंग साइक्लिंग शूटिंग सातुर टेबल टेनिस और टेनिस प्रतिद्वंदिता आगबढ़ भारतीय एथलीट पेरिस अलिम्पिक भारत जयजात्रा पुरुष हकी न्यूजीलैंडर विरुद्धे जय भारत पुरुष दल हकी दल 3-2 गोलर व्यवधान भारत जय सब्यस्त हकीत जय आरम्भ जयजात्रा आरम्भ पुरुष हकी न्यूजीलैंडर विरुद्धे जय 3-2 व्यवधान मेन इन ब्लू और पेरिस अलिम्पिकर महिला बक्सिंग 45 केजी शाखार प्रथम खेल भियेटनाम वो थी किम आनर विरुद्धे 5-0 व्यवधान जयी भारत प्रीति पावर खेल जयी हारे राउंड 16 प्रवेश कर प्रीति पावर प्रीति परवर्त खेल 30 जुलाई कोलम्बियार आरियास कास्टानेडार विरुद्धे अवतीर्ण हम इफाले आज कि आपलक आज पेरिस अलिम्पिक भारत खेल आज बैडमिंटन ग्रुप पर्या पि भी सिंधुर प्रथम मैच आज किस समय पीछते 12:50 आरम्भ हम मैच पि भी सिंधु मुखामुखी हम मालदीपर एफ एन अब्दुल रजाकर विरुद्धे इफाले बियलि 5:45 महिला आर्चरी दल खेल क्वार्टर फाइनल महिला 10 मीटर एयर पिस्टल फाइनल मानु भाके अवतीर्ण हम जुजत बियलि 3:30 पदकर जुज दी मानु भाके इफाले पेरिस अलिम्पिकर महिला 10 मीटर एयर पिस्टल इवेंट फाइनल प्रवेश भारत मानु भाकरे विगत 20 बसर व्यक्तिगत इवेंट अलिम्पिकर फाइनल प्रवेश कर भारतीय महिला शूटर हिसाब से परिगणित है मानु भाकर और शेष बार 2004 एथेन्स अलिम्पिक एथेन्स 10 मीटर एयर राइफल इवेंट फाइनल प्रवेश करें सुभा शिरूरे आज बियलि 3:30 पदकर जुजत नाम मानु भाकरे খবরধারা অব্যাহত রাখিম সময়খিনিতে আন এটা বাণিজ্যিক বিরতির এইটো মাইথান স্টিল নহয় অ সর সুপুরিয়া সকলে লগাইছে
Strong money. Might and steel. এইটো মাইথান ষ্টীল নহয়। অ ওচৰ সুবুৰিয়া সকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। মুঝে লাগতা আপনি লাইফ মে হৰ আদমী কো এক না এক পেড় লগানা চাহিয়ে। বৰনা হোগা কিয়া? আবি জো হম ফ্রী কি অক্সিজেন লে ৰহে হ্যাঁ, অগৰ পেড় নহীঁ লগায়ে অৰ পেড় খতম হো গয়ে और आपको रोज़ सिलेंडर खरीदने पड़े तो आप सोचिए आपकी फैमिली मेंबर्स का और आपका कितना खर्चा आएगा। तो जो एक चीज़ हमें कुदरत ने इतने अच्छे तरीके से प्रदान करी है और इतनी अच्छी हमें आशीष दी है कि हमें ऑक्सीजन तो फ्री में मिलती है, सिर्फ पेड़ लगा के उनकी केयर ही तो करनी होती है। चलिए आप नहीं लगा पा रहे नए पेड़, कोई बात नहीं, लेकिन जो लगे हुए पेड़ हैं कम से कम आप उन्हीं की केयर कर लीजिए, वही एक बहुत बड़ी चीज़ होगी। आप ये मान के चल लीजिए कि अपने घर के अंदर किसी बुज़ुर्ग की सेवा कर रहे हैं, आप उस पेड़ को बुज़ुर्ग समझ के भी सेवा करेंगे ना तो वो आपको उस बुज़ुर्ग से बराबर ही आशीष देगा और वही आशीष आपकी ज़िंदगी में आपको आगे ले जाएंगी। वरना जो हालत चल रही है उसको देखते हुए बाद में सिर्फ हाथ ही जोड़ने पड़ेंगे भगवान के सामने। और पेड़ बचपन से जब से हम बड़े हुए हैं या चिड़ियाएँ जो हम जब से बड़े हुए हैं हमारा साथ दे ही रही हैं, तो थोड़ा सा फ़र्ज बनता है कि हम नेचर की तरफ झुकें और उसको मदद करें। Rolling. Suburia Hokole logaise. Strong money. Might and steel. অসম চিকিৎসা মহাবিদ্যালয় হাস্পাতালত এটা জঘন্য কাণ্ড হৈছে। এটা লম্পটৰ কামনাৰ বলি মানসিকভাৱে অসুস্থ এগৰাকী যুৱতী অসম চিকিৎসা মহাবিদ্যালয়ত সুপাৰভাইজাৰ ৰূপে কৰ্মৰত মজিবুৰ ৰহমান নামৰ লম্পটোৱে সংঘটিত কৰিছে এই জঘন্য কাণ্ড। ডিব্ৰুগড় আৰক্ষী আটক কৰিছে ইতিমধ্যে অভিযুক্তক। লম্পট মজিবুৰ ৰহমানৰ ঘৰ হৈছে ৰঙিয়াত। মানসিকভাৱে অসুস্থ যুৱতীগৰাকী দীৰ্ঘদিন ধৰি অসম চিকিৎসা মহাবিদ্যালয়ৰ কেম্পাছতে আছিল। চিকিৎসা মহাবিদ্যালয়খনৰ বিভিন্ন বিভাগৰ লোকসকলে মানসিকভাৱে অসুস্থ যুৱতী গৰাকী খাদ্য যোগান ধৰি আহিছিল। ধৃত মজিবুৰ ৰহমানৰ কঠোৰ শাস্তিৰ দাবী তুলিছে অসম চিকিৎসা মহাবিদ্যালয় কৰ্মচাৰীসকলে। এই মুহূৰ্তত আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক জেছিম আহমেদৰ সৈতে। জেছিম, এই ঘটনাক লৈ যথেষ্ট প্ৰতিক্ৰিয়া হৈছে, কি হৈছিল? হয় গীতাশ্ৰী, এই যিগৰাকী মানসিকভাৱে অকণমান অসুস্থ যিগৰাকী ছোৱালী, এই ছোৱালীগৰাকী আচলতে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত প্ৰায় বিগত 15টা বছৰে চিকিৎসা মহাবিদ্যালয়খনৰ চৌপাশে ঘূৰি ফুৰা দেখা যায়, বিভাগে বিভাগে ঘূৰি ফুৰা দেখা যায়, ৱাৰ্ডে ৱাৰ্ডে ঘূৰি ফুৰে। আৰু এই যুৱতীগৰাকীক আচলতে লক্ষ্য হিচাপে বাছি লয় এইজন যি অভিযুক্ত মজিবুৰে। আচলতে ডিব্ৰুগড়ৰ যি অসম চিকিৎসা মহাবিদ্যালয়ৰ কেজুৱেলিটি আছে, কেজুৱেলিটিৰ ভিতৰতেই আচলতে অসৎ চৰিতাৰ্থ পূৰণ কৰিছে আৰু বুলি আৰক্ষীয়ে কব কৈছে। আৰু তাৰ পাছতেই আচলতে এই গোটেই ঘটনাৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। এগৰাকী মানসিকভাৱে বিকাৰগ্ৰস্ত কব লাগিব সেইগৰাকী যুৱতীক এইদৰে আচলতে কামনাৰ বুলি আচলতে কৰা ঘটনা খুব দুৰ্ভাগ্যজনক। আৰু এই যুৱতীগৰাকীৰ ইয়াৰ পাছতেই আচলতে এই ঘটনাই সাংঘাতিক ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। অসম চিকিৎসা মহাবিদ্যালয়ৰ দৰে এখন গৰিমা মণ্ডিত চিকিৎসা প্ৰতিষ্ঠানত, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন চিকিৎসা গৱেষণা প্ৰতিষ্ঠান বুলিয়ে ক'ব লাগিব, সেই প্ৰতিষ্ঠানত এনেধৰণৰ কাৰ্য আৰু আটাইতকৈ লক্ষণীয় কেজুৱেলিটিৰ দৰে য'ত অনবৰত 24 ঘণ্টাই আচলতে তাৰ মাজতে এই ঘটনা সংঘটিত হোৱাটো অত্যন্ত দুৰ্ভাগ্যজনক আৰু যথেষ্ট উদ্বিগ্নতাৰ বিষয় এটা। যিহেতু এতিয়া আটক কৰিছে অভিযুক্তক, আৰক্ষীয়ে তদন্ত আগবঢ়াই লৈ গৈছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ জেছি মামাক এইখিনি আপডেট আপুনি দিলে। Top headlines at Prohase, Kingston Educational Institute. Imagine, innovate, inspire. শাৰীৰিক অসুস্থতাৰ বাবে গুৱাহাটীৰ এখন ব্যক্তিগত হাস্পতালত ভৰ্তি জুবিন গাৰ্গ। অসুস্থ অনুভৱ কৰাৰ পিছতে পুৱা 10 বজাত ভৰ্তি কৰোৱালে হাস্পতালত। বৰ্তমান জুবিন গাৰ্গৰ অৱস্থা সুস্থিৰ বুলি জনাইছে চিকিৎসকে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰৱৰ্তী উপাচাৰ্য ডক্টৰ ননিগোপাল মহন্ত। ডক্টৰ ননিগোপাল মহন্তৰ নিযুক্তিত ৰাজ্যপালৰ অনুমোদন। ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগৰ উপদেষ্টা হিচাপে আছিল ডক্টৰ ননিগোপাল মহন্ত। গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিভাগৰ মুৰব্বী আছিল ডক্টৰ মহন্ত। বিসম্বাদত হাত উজান নিদিয়াৰ বাবে সুফল পালে পুৰণি বিজেপি তথা প্ৰাক্তন সাংসদ ৰমেন ডেকাই। ছত্তীশগড়ৰ ৰাজ্যপালৰ দায়িত্ব দিলে ৰমেন ডেকাক। লক্ষ্মণ প্ৰসাদ আচাৰ্যক অসমৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি। গোলাপচান্দ কটাৰীয়া পঞ্জাৱৰ ৰাজ্যপালৰ দায়িত্ব। বৃদ্ধিয়ে সাধাৰণ লোকক জুৰুলা কৰাৰ সময়ত এইবাৰ বৃদ্ধি হ'ল পুৰবী গাখীৰৰ দাম। প্ৰতি লিটাৰ গাখীৰৰ 2 টকাকৈ দাম বৃদ্ধি। দাম বাঢ়িল পুৰবীৰ পনীৰ, দৈ, ঘিৰো। আজিৰে পৰা কাৰ্যকৰী নতুন নীতি। আজি দেওবাৰে অসমৰ পৰা শ্বিলং অভিমুখে যাত্ৰা বাতিল। প্ৰায় সংখ্যক টেক্সি চালকৰ পূৰ্বতকৈ যথেষ্ট
প্রাগ শিলং চেরাপুঞ্জীর অভিমুখী পর্যটকের সংখ্যা আজিও প্রায় 50% হোটেলের বুকিং বাতিল খাসি ট্যাক্সি সংখ্যা আর অসমৰ ট্যাক্সি চালকের সংখ্যাত মেঘালয় পর্যটন উদ্যোগত বিপদ ঘটা বিশ্ব ঐতিহ্য ক্ষেত্রত অন্তর্ভুক্ত হওয়ার পিছতে প্রধানমন্ত্রী মোদীর মন কী বাতত চৰাইদেউ মৈদামৰ বিষয়ে উল্লেখ মন কী বাতত আহোমৰ ৰাজত্ব বীৰত্বৰ কথা উল্লেখ বিশ্লেষণ প্রধানমন্ত্রী মোদী মেডাম মেফে পূর্বপুরুষক উপাসনা করা সন্দর্ভটো করলে উল্লেখ বিশ্ব ঐতিহ্য ক্ষেত্র চৰাইদেউ মৈদাম অন্তর্ভুক্ত হওয়ার পিছতে রাজ্যত এতিয়া আরম্ভ মৈদাম রাজনীতি চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্র অন্তর্ভুক্ত করার ক্ষেত্রে কেবল বিজেপিয়েই নহয় কংগ্রেসেরও অরিহণা আছে বলে মন্তব্য সাংসদ গৌরব গগৈ দিল্লির যুবতীক নৃশংসভাবে হত্যা স্নেহা নাথ নামের এগারী 21 বছরীয় যুবতীক চুরিরে হানিকুচি হত্যা রাজ নামের যুবকজনের বিরুদ্ধে হত্যার অভিযোগ প্রেমর হত্যাকাণ্ড সংঘটিত হওয়ার সন্দেহ দুয়োরে মাজত হওয়া বাক বিতণ্ডার পিছতে যুবতীগীক হত্যা নতুন দিল্লির বিজেপির মুখ্য কার্যালয়ত গুরুত্বপূর্ণ বৈঠক প্রধানমন্ত্রী নরেন্দ্র মোদীর অধ্যক্ষতায় বিজেপি শাসিত রাজ্যের মুখ্যমন্ত্রীর বৈঠকত অংশগ্রহণ কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ রাজনাথ সিং জে পি নাড্ডার শ্রীলঙ্কাত সন্তান রিয়ান পরাগর বোলিং বিক্রম আন্তঃরাষ্ট্রীয় টি টুয়েন্টি প্রথমবারলৈ উইকেট দখল রিয়ানর শ্রীলঙ্কার বিরুদ্ধে মাত্র আটটা বলত পাঁচ রান দি তিনটা উইকেট দখল রিয়ান পরাগর রিয়ানর হাতত ক্লিন বোল শ্রীলঙ্কার তিন ব্যাটসম্যান শ্রীলঙ্কার বিরুদ্ধে 43 রানত জয় টিম ইন্ডিয়া আজি প্যারিস অলিম্পিকত ব্যাডমিন্টনের গ্রুপ পর্যায়ত পি ভি সিন্ধুর প্রথম খেল 12:50 আরম্ভ হবলগিয়া খেলখনত পি ভি সিন্ধু মুখামুখি হব মালদ্বীপর ফতিমা নাভাহা আব্দুল রাজাকর বিরুদ্ধে বিয়লি 5:45 মহিলা আর্চারি দলের কোয়ার্টার ফাইনাল 3:30 মহিলার 10 মিটার এয়ার পিস্তলের ফাইনাল খেলিব মানু ভাকেরে টপ হেডলাইন্স আগবাইছে কিংস্টোন এডুকেশনাল ইনস্টিটিউট ইমাজিন ইনোভেট ইন্সপায়ার